জীবনত কি তিনটা বস্তু মাত্র এবারহে পায়? আমি কে গো গিফট আছে? জীবনত জীবনত কি তিনটা বস্তু মাত্র এবারহে পায়? কি ভালকে চিন্তা করি কোয়া, তিনটা তিনটা বস্তু কব লাগে জীবনত কি তিনটা বস্তু মাত্র এবারহে পায়? মাইন্ড যিহে তাকে করিয়া লাগি যাব পারে। তোমার টাইম লাগে লব পারা, ভালকে চিন্তা করি কোয়া কি তিনটা হব পারে। গার্লফ্রেন্ড তুমি বহুত কেইটা লব পারিবা, বাইক বহুত কেইটা লব পারিবা, কিন্তু এনেকুৱা কি বস্তু আছে যিটো তুমি এবাৰহে লব পাৰিবা? আহা নাই জীৱনটো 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 মই কৈ আছো, জীৱনত মানে কি পায়, কি তিনিটা বস্তু এবাৰহে পায়? চিন্তা কৰাচোন, এতিয়া তোমাৰ নিজৰ জীৱনটোৱে ধৰা, তুমি মানে এনেকুৱা কি কি বস্তু মানে মাত্ৰ মানে এবাৰ পাইছা? এবাৰ আমাৰ শিশুকালটো হা শিশুকালটো শিশুকালটো হা শিশুকালটো একজেক্ট নহব, একজেক্ট নহব শিশুকালটো, তাতে মানে অকণমান কিবা এটা সোমাই আছে। বেলেগ বাকী আৰু কি আছে? ভাবা যে হেৰি জীৱনত মাত্ৰ তিনিটা বস্তু এবাৰ এবাৰহে পায়, মানে এইটো আকৌ মানে ঘূৰাই নাপায়। আকৌ ঘূৰাই নাপায় কি হ'ব পাৰে ভাবলা, আৰু বিতি যোৱা টাইমটো হয়, এবাৰ গুচি যায় টাইমটো, সেইটো আকৌ নাপায় গুচি যোৱা টাইমটো। গুচি যোৱা টাইমটো আৰু ঠিক আছে, মই ধৰিলো যেনিবা গুচি যোৱা টাইমটোৱে মই ধৰিলো, আকৌ বাকী দুটা কোৱা। বাকী দুটা মা মা ঠিক আছে, এটা মা আকৌ দুটা, এটা দুটা দুটা ক'ব লাগে। পেৰেণ্টছ এটা ফেমিলি ফেমিলি অঁ ফেমিলি নহ'ব, আপুনি মানে পইণ্ট আউট কৰি ক'ব লাগিব, এটা মা হ'ল ঠিক আছে, এটা হৈ গ'ল, এতিয়া আপুনি দুটা ক'ব লাগে, দুটা আৰু দুটা দুটা ক'ব লাগে। শিক্ষা নলেজ হা নলেজ নলেজ নলেজটো এইটো জীৱনত মানে এইটো পাই থাকে, এইটো মানে টাইম এটা পাই থাকে, মানে এনেকুৱা হ'ব লাগিব যে মাত্ৰ মানে এবাৰহে পাব মানে জীৱনত, আৰু মানে এইটো নাপায় আৰু। নেক্সট ফ্ৰেণ্ডছ, ভাল ফ্ৰেণ্ড, ভাল ফ্ৰেণ্ড, ভাল ফ্ৰেণ্ডটোতো আপুনি চেঞ্জ হৈ থাকে, চেঞ্জ হৈ থাকে, এইটো ভাল ফ্ৰেণ্ড, আজি এটা পাব কালি তাতকৈ আৰু বেটাৰ পাব পাৰে। ৱাইফ, ৱাইফ ৱাইফটো আপুনি বিয়া 10টা বাৰ দিব পাৰিব পাৰে, মানে এটাহে পাব মানে মাত্ৰ হ'ব লাগিব। পাৰিবনে? নোৱাৰিব। দুচৰা পঠিয়ে দুচৰা দুচৰাটো হেনি এইয়ে এই কি বল পায়ংগে পায়ংগে তো বলিয়ে বল নি পায়ংগে। জন্ম মৃত্যু আৰু বিবাহ, জন্ম মৃত্যু আৰু বিবাহ নাই নাই, মই জীৱনটোতো কৈয়ে দিলোঁ মই, তুমি জন্ম পালা, ধৰা জন্ম পালা, এতিয়া জন্ম পোৱাৰ পিছত তুমি কি তিনিটা বস্তু পাবা যিটো মানে তুমি নেক্সট টাইম নোপোৱা আৰু? মা দেউতা, মা দেউতা ঠিক আছে, মা দেউতা হৈ গ'ল দুটা, দুটা হৈ গ'ল, লাষ্ট এটা ক'ব লাগে, লাষ্ট ভাবি চিন্তি কোৱা, লাষ্ট যদি এটা ক'ব পাৰা তেতিয়াহ'লে গিফ্টটো প্ৰাইজ দেখা পাইছে, মা দেউতা দুটা কৈছে, লাষ্ট এটা বাকী আছে, কৈ দিয়া পুৰা পাৰফেক্ট ক'ব লাগিব, চিন্তা কৰি ক'বা। ভণ্টি ভাইটি এনেকে, ভণ্টি ভাইটি, ভণ্টি ভাইটিতো হৈ থাকিব যদি মানে আচ্ছা অঁ কি হ'ব চিন্তা কৰি কোৱা। ইতনা সন্নাটা ক্যু হ্যায় ভাই, লাস্ট লাস্ট এটা এটা এ ফিউ মিনিটস লেটার পাইবা, এক মিনিট ভাবিলো না, ভিডিওটো বহুত লম্বা হৈ যাব মানে। জন্ম হলে তো মৃত্যু হবই, মানে নর্মাল, এই
লাইফৰ কথা কৈছো, লাইফৰ তুমি কি পাবা আৰু পাৰিবা নোৱাৰিবা। ঠিক আছে, মই তথাপি কৈ দি আছো, যৌৱন যৌৱন কালটো তোমাৰ যৌৱন কালটো এইটো আকৌ ঘূৰাই নোপোৱা, তুমি এটা সময়তে পাবা, হয়নে? ঠিক আছে, তোমালোক ট্ৰাই কৰাৰ কাৰণে, ভাল ট্ৰাই কৰিছা সেইবাবে ধন্যবাদ জনাইছো। ঠিক আছে, থেংক ইউ ছ' মাছ, থেংক ইউ। তো ৰাইজ, বহুত দুখিতভাৱে মই ক'ব লগা হৈ আছে, তো আজিৰ চেলেঞ্জটো পাব্লিকে কমপ্লিট কৰিব নোৱাৰিলে, ফটোৱাটো লৈ যাব নোৱাৰিলে, তো একো নাই, কালি আকৌ ট্ৰাই কৰিম। আৰু আনচাৰটো আপোনালোকে গম পালে, মা দেউতা আৰু যৌৱন, যিটো আৰু কেতিয়াও ঘূৰাই নাহে, যিটো মাত্ৰ জীৱনত এবাৰে পায়। তো আজিলৈ আহিছোঁ, জয় অসম, নমস্কাৰ, বাই বাই। কমেণ্ট এটা কৰি দিব ভিডিঅ'টো কেনেকুৱা লাগে, আৰু লাইক এটা মাৰি দিব, বাই বাই, যাওক।